পাঁচ টকাৰ পৰা লাখ টকা উপাৰ্জনৰ পথ দেখুওৱা এগৰাকী উদ্যোগী মহিলাৰ কাহিনী এয়া। আপুনি ব্যৱহাৰ কৰা ডিস্পজেল ডিছ গ্লাছসমূহ প্ৰস্তুত কৰি তেওঁ কেৱল সফলেই হোৱা নাই, অৰ্থনৈতিকভাৱেও আনিছে এক জোৱাৰ। আচাৰ প্ৰস্তুতিৰ সমান্তৰালকৈ সান্দহগুড়ি পিঠাগুড়ি খুন্দিও ৰাইজলৈ সেৱা আগবঢ়াইছে এইগৰাকী মহিলাই। বিজনেছ ষ্ট্ৰেটেজী, বিজনেছ টিপছৰ সৈতে এগৰাকী উদ্যোগী মহিলাৰ ক্ৰমোন্নতি দেখুৱাই আগবঢ়াইছো আজিৰ ব্যৱসায়িক ভিত্তিক এই প্ৰতিবেদন। এটা সময় আছিল তেওঁ পাঁচটকীয়া আচাৰৰ পেকেটবোৰ লৈ মানুহৰ ঘৰে ঘৰে বিক্ৰীৰ বাবে গৈছিল। এই সৰু ব্যৱসায়টোৰ সাহসতে তেওঁৰ ছোৱালীজনীৰ জটিল ৰোগৰ চিকিৎসা আৰু ঘৰখনৰ সমস্ত দায়িত্ব মূৰ পাতি লৈছিল। থলুৱা সামগ্ৰীবোৰ আকৰ্ষণীয় ৰূপেৰে বজাৰত বিক্ৰী কৰা এইগৰাকী নাৰীয়ে আজি আৰম্ভ কৰিলে এক ঔদ্যোগিক যাত্ৰা। পাঁচ টকাৰ পৰা লাখ টকীয়া এই যাত্ৰা এগৰাকী নাৰীৰ বাবে সম্ভৱ কেৱল ধৈৰ্য, একাগ্ৰতা, কৰ্মোদ্যম আৰু মনোবলৰ বাবে। হাজাৰ সমস্যাটো ভাঙি নপৰি নিজ কৰ্মত ব্ৰতী হৈ আজি নিজৰ লগতে আন দহগৰাকী নাৰীৰ স্বাৱলম্বিতাৰ বাট দেখুৱাইছে ঔদ্যোগিক মহিলাগৰাকীয়ে। এই প্ৰতিবেদনত তেওঁ ক'ব কিদৰে আৰম্ভ কৰিলে তেওঁ এই ব্যৱসায়টো, কেনেকৈ সফল হ'ল, ব্যৱসায়ত ক্ৰমোন্নতি কৰিবলৈ কি কি কৰিব লাগে। নমস্কাৰ, আপুনি চাই আছে আছাম ফ্লাশ, সংযুক্ত হৈছোঁ মই ৰিয়া। পাঁচটকীয়া আচাৰ বিক্ৰী কৰা এগৰাকী মহিলাই আজি এটি ক্ষুদ্ৰ উদ্যোগ গঢ়ি অসমৰ অৰ্থনৈতিক ক্ষেত্ৰত জোৱাৰ আনিবলৈ সক্ষম হৈছে। এই মহিলাগৰাকী সন্দৰ্ভত কেনেকৈ আৰম্ভ কৰি আজি কি পৰ্যায়ত উপনীত হ'ল সেই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ বিশেষ প্ৰতিবেদন। আচাৰৰ সোৱাদ আৰু থলুৱা সামগ্ৰীৰ গুণাগুণৰ বাবে ইতিমধ্যে বহুজনৰ মাজত সমাদৰ লাভ কৰা এওঁ অঞ্জু বৰা। উত্তৰ পশ্চিম যোৰহাটৰ নিজবালিগাঁৱৰ বাসিন্দা এইগৰাকী মহিলাই বিগত কেইবাটাও দশকত জীৱন সংগ্ৰামৰ লগত নিজাকৈ কিবা এটা কৰাৰ হেঁপাহেৰে অবিৰতভাৱে কাম কৰি গৈছে, যাৰ ফলশ্ৰুতিত আজি এক নতুন ব্যৱসায়ে মূৰ দাঙি উঠিছে। আপুনি মই ঘৰৰ উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা ডিছপজেল ডিছপ্লেট গ্লাছসমূহ এনেদৰে আধুনিক পদ্ধতিৰে প্ৰস্তুত কৰি বজাৰলৈ এৰি দিছে। মানদণ্ডৰ ওপৰত ভিত্তি কৰি দম দমকৈ থোৱা হৈছে ডিছসমূহে ইতিমধ্যে গ্ৰাহকৰ চাহিদা পূৰাবলৈও সক্ষম হৈছে। আপুনি সংযুক্ত হৈছে ৰিয়াৰ সৈতে আছাম ফ্লেশত, আগবঢ়াইছোঁ ব্যৱসায় ভিত্তিক এক বিশেষ প্ৰতিবেদন। আজিৰ প্ৰতিবেদনৰ আমাৰ এইগৰাকী অতিথি অঞ্জু বাইদেউক আপোনালোকে সকলোৱে চিনি পাইছে। পোনপ্ৰথমে বাইদেউক অশেষ স্বাগতম আমাৰ চেনেলৰ মজিয়ালৈ। জানিবলৈ চেষ্টা কৰিম এতিয়া আমি আপোনাৰ এই যি ব্যৱসায়িক যাত্ৰা সমগ্ৰ ৰাজ্যখনতে এক সুকীয়া স্থান লাভ কৰিবলৈ সক্ষম হৈছে, যিটোৱে সমগ্ৰ আমাৰ নাৰীসকলক আগত এক আদৰ্শৰ নিদৰ্শন হিচাপে থিয় দিবলৈ আচলতে আপুনি সক্ষম হৈছে। জানিবলৈ চেষ্টা কৰিম আমি এতিয়া এই যাত্ৰাৰ আৰম্ভণি কিদৰে হ'ল। এই যাত্ৰা আৰম্ভ মই মানে বহুত জীৱনৰ লগত সংগ্ৰাম কৰি আহিছিলোঁ। সংগ্ৰাম কৰি কৰি মানে পাঁচ টকাৰ পৰা ধৰি মই পাঁচ টকা দহ টকা আচাৰ বেছি বহুত বছৰ, আজি বিছ বছৰ হৈ গ'ল মই উপনীত হৈছোঁ। তাৰপিছত এতিয়া মোৰ বিছ বছৰো পাৰ হৈ গ'ল, তাৰপিছতো কৰি আছোঁ, কৰি এতিয়া মই মানে এনেকুৱা হৈ গৈছোঁ ডি এছ চি এপাৰ্টৰ ছাৰসকলেও মোক বহুত সহায় সহযোগ আগবঢ়াইছে, বেংকৰ পৰা বাইদেউ আহিও বহুতখিনি সহায় আগবঢ়ালে। সেইকাৰণে মই এতিয়া মানে এটা মেচিন লৈছোঁ, দুটা মেচিন লৈছোঁ, এটা ডিছ বনোৱা আৰু এটা পিঠাগুড়ি বা এনেকৈ সান্দহগুড়ি এইবিলাক মছলা খুন্দা মেচিন এটা লৈছোঁ। লৈ পেলাই মানে মই দেখিছোঁ এতিয়া মেচিনটো নামো প্ৰায় আজি বিছ দিনমানহে হৈছোঁ যে মই ইমান উপকৃত হ'ব পাৰিছোঁ, ভাবিছোঁ মই অইন ব্যৱসায়তকৈ এইটোত উপকৃত হ'ব পাৰিম, কাৰণ মোক অৰ্ডাৰ পাইছোঁ মই এতিয়া। গতিকে এনেকৈ আগবাইছোঁ আৰু ছাৰহঁতেও মোক যথেষ্টখিনি মানে আগবঢ়াই দিলে, মই যেনেকৈ মানে আগবাঢ়িছোঁ তেনেকৈ মানে আৰু চাৰিজনীক আগবঢ়াবলৈ মানে মোৰ নিচিনাকৈ মানে মই বিচাৰি আছোঁ। আৰু গাঁৱৰো তেনেকৈ দুই চাৰিগৰাকীকো মই কৈছোঁ মোৰ অকণমান বহল হৈ লওক কাৰোবাৰটো, তোমালোকে মোৰ লগতে আহি মোক সহযোগিতা কৰিবা, মই যেনেকৈ এখোজ আগবাঢ়ি গৈছোঁ তোমালোকো তেনেকৈ মোকে দেখি মোৰ নিচিনাকৈ তোমালোকে এখোজ আগবাঢ়ি যা, তোমালোকেও এনেকুৱা সুবিধা পাবা কৈছোঁ মানে। আৰু মই যিমানখিনি পাৰোঁ মানে আৰু মানে আগবাঢ়িবলৈও চেষ্টা কৰি আছোঁ। তাৰমানে সাধাৰণ জীৱন যাপন কৰা অসাধাৰণ, অদ্বিতীয়, বিশেষ আৰু ব্যতিক্ৰম এগৰাকী নাৰী অঞ্জু বৰা বাইদেউ ইতিমধ্যে ব্যৱসায়িক ক্ষেত্ৰখনত অসমত ৰাজ্যতে বিয়পি পৰিবলৈ সক্ষম হৈছে নিজৰ কৰ্মৰ জৰিয়তে। ব্যৱসায় এটা আৰম্ভ কৰিবলৈ যথেষ্ট জ্ঞান আৰু দক্ষতাৰ আৱশ্যক। মননশীল চিন্তাৰে নিজস্ব শৈলীৰে ব্যৱসায়টোত একাগ্ৰতাৰে লাগি থাকিলে ব্যৱসায়িক সফলতা অনিবাৰ্য।
এই সকলোবোৰ সততা আৰু নিষ্ঠাৰে কৰা হেতুকে আজি এটা পৰ্যায়ত উপনীত হৈছে এগৰাকী উদ্যোগী মহিলা। বহুবোৰ সুবিধাৰ পৰা বঞ্চিত হোৱা স্বত্তেও গ্ৰাম্যাঞ্চলত এক ন উদ্যমেৰে অৰ্থনৈতিক ক্ষেত্ৰখনত জোৱাৰ আনিবলৈ সক্ষম হোৱা এনেকুৱা মহিলা সমাজৰ আদৰ্শ। সবক ডিস্পোজেল প্লেট আৰু গ্লাছসমূহ এনেদৰে প্ৰস্তুত কৰি ইয়াত সাজু কৰা হৈছে ক্ৰয় কৰিবৰ বাবে। আমি এতিয়া জানিবলৈ চেষ্টা কৰিম কিদৰে বাইদেউয়ে এই ডিস্পসমূহ প্ৰস্তুত কৰিবলৈ আপুনি সক্ষম হৈছে। মই এতিয়া ৰ মেটেৰিয়েলটো লৈ আহিছোঁ, বস্তা হিচাপত আনিছোঁ, আনি পেলাই মই ঘৰতে মানে মেচিনত প্ৰস্তুত কৰিছোঁ। কৰিছোঁ মই এবস্তা আনিবলৈ পাওঁ, আকৌ ধৰক মই এতিয়া ভাল লাগিছে মানে কি, ইজনো আহি কৈছে, কালি এজন আহি বিয়াৰ অৰ্ডাৰটো দিছেহি, আৰু মই ভাবিছোঁ মানে এতিয়া পাব্লিচিটিটো ইমান বেছি হোৱা নাই, এতিয়া হোৱাৰ লগে লগে মই যেতিয়া মানে এডভাৰটাইজটো কৰি দিম তেতিয়া হয়তো মই বহুত পাম। আৰু এনেই পিঠাগুড়ি সান্দহগুড়িটো যথেষ্ট পাইছোঁ, 2 কেজি 1 কেজিকৈ হ'লেও ডেইলি আছেই, এতিয়া এগৰাকী আহিবলৈ ফোন কৰি আছে, গতিকে সেইখিনিও পাইছোঁ। মই মানে নিজকে মানে অকণমান হেৰি লাগে, কেলে এজনী ছোৱালী মোৰ শাৰীৰিকভাৱে অক্ষমী আছিলে, 3 বাৰ বেংগালোৰ চহৰত অপাৰেশ্যন কৰি আনিছোঁ মই, তাৰ মাজত আকৌ এতিয়া এবাৰ যাব লাগিব, সেইকাৰণে ভাবিছোঁ এতিয়া এইবিলাক কৰি 2 টকামান গোটাই লওঁ, আকৌ ছোৱালীৰ লগত যাব লাগিব, এমাহ ডেৰমাহ মই বাহিৰত থাকিবগৈ লাগিব, ছোৱালীৰ কাৰণে লাষ্ট অপাৰেশ্যন আছে, আৰু গতিকে সেইকাৰণে ভাবিছোঁ ক'তনো পাম, বিচাৰিলেতো আজিকালি 1 টকা পইচা পাব লাগে, গতিকে নিজৰ ওপৰত নিজে স্বাৱলম্বী হ'ব পাৰিছোঁ, লোকক 1 টকা নিবিচৰাকৈ নিজৰ ওপৰত চলিব পাৰিছোঁ, বা একো কাৰোবাক বোলে কোনোবাই ধৰুৱাই খাই থকা সময়ত আহি 1 টকা দে বুলি ক'ব পাৰে, নিজৰ ওপৰতে গোটেইখিনি কৰিছোঁ। আৰু যি গৈছোঁ মই লোকৰ কথা বা লোকৰ হেৰি নুশুনো, আমাৰ মানুহবিলাক কি হৈছে, আজি ধৰা DIC অফিচটো চিনি নাপায়, মানে মানুহগৰাকী মানে কি এজনী লগ ধৰিব, সিজনীয়ে ক'ব মই নাযাওঁ, আমুক তামুকটো মানুহৰ মানে কি আমাৰ এতিয়া ধৰক গোটেই মানে অসমতে ধৰিছোঁ বাৰু 2 কোটিয়ে মানুহ মই হিচাপত ধৰিছোঁ, এতিয়া 2 কোটি মানুহৰ ধৰা 1.5 কোটি ভাল মানুহ, 50 কোটি বেয়া মানুহ, কিন্তু সেই 50 কোটি বেয়া মানুহে কি কৰিব, 150 কোটি ভাল মানুহকো বেয়া কৰিবলৈহে চেষ্টা কৰিব, কিন্তু ভাল কৰিবলৈ নিবিচাৰে 150 কোটিয়ে। সেইকাৰণে সেইবোৰ মই মানুহবিলাকক কওঁ যে তোমালোকে এইবিলাক ল'বা, মোক মানে প্ৰথমতে যেনেকৈ মানুহবিলাকে অকণমান যেতিয়া 5 টকা 10 টকা ইনচাল্ট কৰা দিও কৰিছিলে, হাঁহে তাৰমানে 5 টকা 10 টকা আচাৰ বেচিবলৈ, কিন্তু মই তেনেকৈ পৰিয়াল নিৰ্বাহ কৰি আছিলোঁ, মই কাকো 1 টকা আজিলৈকে মই বিচাৰিবলগীয়া মোৰ হোৱা নাই, সেইটো মোৰ ডাঙৰ এটা হেৰি, আৰু ল'ৰা ছোৱালীও দৌৰি গৈ কাৰোবাক বিচাৰিবলগীয়া হোৱা নাই, এতিয়া মই 3 বাৰকৈ বাহিৰলৈ গৈছোঁ, নিজৰ ওপৰতে গৈছোঁ, আৰু এইবাৰো মই সেইকাৰণে ভাবিছোঁ এইবোৰ কৰি পইচা পাতি গোটাই থওঁ, পটককৈ এতিয়া গুৱাহাটীৰ পৰা মাতিলে আকৌ বাহিৰলৈ যাব লাগিব। খুব স্পৰ্শকাতৰ কেইটামান প্ৰাসংগিক বিষয় ক'লে, আচলতে নাৰী শক্তিৰ প্ৰতীক বুলি এনেই নকয়, এনেদৰে এখন ঘৰ ধৰি ৰখাৰ উপৰিও ইমানখিনি দায়িত্ব কৰ্তব্য কৰাৰ এই মূলতে এই যি ক্ষুদ্ৰ ব্যৱসায়টোক খুব নিষ্ঠাৰে সততাৰে আগবঢ়াই নিব পাৰিছে অঞ্জু বৰাই, সেয়াই আচলতে আজি নাৰীৰ এখন শক্তিৰ এখন প্ৰতীক হিচাপে প্ৰতিষ্ঠিত কৰাৰ লগতে সমাজ এখনৰ ধৈৰ্যবাহক হিচাপে প্ৰতিষ্ঠা কৰিবলৈও সক্ষম হৈছে। আপোনাৰ সহায় সহযোগিতা সদিচ্ছা সদায় কাম্য এনেকুৱা আমাৰ সমাজৰ নাৰীসকলৰ, যিসকলে অগ্ৰণী ভূমিকা লৈ আগবাঢ়ি যাবৰ কাৰণে নতুন নতুন কামৰ লগত নিত জড়িত হৈ আছে। এতিয়া আমাৰ দৰ্শকে যদি অঞ্জু বাইদেউ ইয়াৰ ডিছপ্লেটসমূহ যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কেনেকৈ ক্ৰয় কৰিব পাৰিব, কি ক'ব? মই এনেই ধৰক পেকেট এটাত মানে ধৰা যিটো মানে ৰ মেটেৰিয়েল আহে কিছুমান ধৰা 2 টকা 4 টকা দাম ভৰিব লাগে, সেনেকৈ ডিছপ্লে যিটো অকণমান কম দামী ধৰা ৰ মেটেৰিয়েলটো আনো সেইটোত মানে মই 33 টকা 30 টকা এনেকৈ দিব পাৰোঁ, কিন্তু এতিয়া মানে যিটো মই ৰ মেটেৰিয়েল আনিছোঁ সেইটো ভাল অকণমান, এইটো মানে মানে 35 টকাকৈ ল'বলগীয়া হৈছে আৰু, কিন্তু বেছিকৈ ল'লে মানে তাতো আৰু 2 টকা 1 টকা কমাবলৈ গৈছোঁ, এতিয়া বিয়াখন এতিয়া 700 ধৰা ডিছৰ কথা কৈছে, মোৰ পৰা যিমানটো বিচাৰে মোক খালি অৰ্ডাৰটো দি দিব লাগিব আৰু ইমানটো লাগিব, মোক ঘৰত কৈ দিলে আৰু খালি মোৰ এতিয়া যাবলৈতো ব্যৱস্থা নাই, তেওঁ নিবহি লাগিব, মই ৰেডি কৰি মই থৈ দিব পাৰোঁ, তাৰমানে যিসকলে ক্ৰয় কৰিবলৈ বিচাৰে অঞ্জু বাইদেউ ঘৰলৈ আহি এই ডিছপ'জেল ডিছগ্লাছসমূহ ক্ৰয় কৰিব পাৰিব, আৰু যিসকলে নোৱাৰেও ফোন যোগেও আপোনালোকে যোগাযোগ কৰি ডিছপ্লেটসমূহ আপোনালোকে ক্ৰয় কৰিব পাৰিব, কিন্তু তাৰ বাবে অঞ্জু বাইদেউ যোগাযোগৰ নাম্বাৰটো দি দিয়ক। মোৰ সুলভ মূল্যত পোৱা যাব, মোৰ নাম্বাৰ 8882 3 8 2 7 1 5, তাৰ লগত যোগাযোগ কৰিলে মই ডিছৰ মানে যোগাযোগটো আৰু লগতে গিলাছৰো মই যোগাযোগটো কৰাই দিব আনি দিব পাৰিম, তাৰমানে পুৱাৰ পৰা গধূলিলৈকে ব্যস্ততাৰ অন্ত নাই অঞ্জু বৰাৰ। বহুকেইটা ব্যৱসায় সমান্তৰালভাৱে আগবঢ়াই নিয়া মহিলাগৰাকীয়ে দৈনিক শ শ ডিছপ্লেট গ্লাছৰ পেকেটবোৰ প্ৰস্তুত কৰে এনেদৰে। সঠিক মূল্যত উন্নত মানদণ্ডৰ ডিছপ'জেলসমূহ এতিয়া সহজতে বজাৰত উপলব্ধ। তেওঁৰ ঘৰৰ পৰাই পাইকাৰী আৰু খুচুৰা মূল্যত ডিছপ্লেট গ্লাছসমূহ ক্ৰয় কৰে গ্ৰাহকে। উদ্যোগী মহিলাগৰাকীয়ে বৰ্তমান যথেষ্ট আশানুৰূপ ফল লাভ কৰিছে এই ব্যৱসায়টোৰ জৰিয়তে। কেৱল ডিছপ'জেল প্ৰস্তুতৰ ব্যৱসায়টোৱেই নহয়, আধুনিক পদ্ধতিৰে কম সময়ত পিঠাগুড়ি সান্দহগুড়ি আদি খুন্দা ব্যৱসায়ো বৰ্তমান আগবঢ়াই নিছে, যিয়ে গ্ৰাম্যাঞ্চলৰ ৰাইজৰ বহুখিনি সহায় হৈছে। তাৰোপৰি আচাৰৰ পৰা আৰম্ভ কৰা পুৰণা ব্যৱসায়টোক এতিয়াও এৰি দিয়া নাই অঞ্জু বৰাই। ৰাইজে বাৰে বাৰে দাবী কৰে যে অঞ্জু বাইদেউৰ হাতৰ আচাৰবোৰ নহ'লে ভোকৰ ভাত সাজু যেন পেট নভৰে।
এইদৰে কাম কৰা মহিলাসকলক সাহস দিবলৈ চৰকাৰৰ পৰাও বহুতো আঁচনি থাকে যিবোৰৰ সহায়ত আপুনি বহুতো কাম কৰিব পাৰে। এটা কোঠাৰ এই ক্ষুদ্ৰ উদ্যোগত প্ৰতিটো বস্তুতে এক উপাৰ্জনৰ পথ বিচাৰি পোৱা দেখা গৈছে। খুবেই এটা আমাৰ সমাজখনৰ বাবে এটা শুভ বিষয় বুলি আমি ক'ব লাগিব। ইয়াত পিঠাগুৰি সান্দহগুৰি খুন্দা আমি যন্ত্ৰও দেখিবলৈ পাইছোঁ। ইয়াত ৰাইজৰ সঁহাৰি কেনেকুৱা বাইদেউ? ইয়াত ৰাইজৰ সঁহাৰি এতিয়া বৰ্তমান কিন্তু ভাল পাইছোঁ। প্ৰথম দিনাই যেতিয়া মেচিনটো বহনি কৰিছোঁ সেইদিনাই মই 40 কেজি চাউল গোটাবলৈ পাইছোঁ পিঠাগুৰিটো নামঘৰৰ কাৰণে, মানে ভাওনা সবাহৰ কাৰণে পাইছোঁ। পিছদিনাখনো পাইছোঁ 6-7 কেজি, তাৰপিছত সান্দহগুৰি 15 কেজি, আৰু মই নিজৰো এতিয়া ধৰা মছলাখিনি প্ৰস্তুত কৰিব পাৰিম। আৰু তাৰপিছত এতিয়া বুটৰগুৰি খুন্দি থৈছোঁ, সান্দহগুৰি খুন্দি থৈছোঁ নিজৰে। গতিকে এইখিনিৰ পৰা মই এইটো মেচিনৰ পৰা উপকৃত হ'ব পাৰিম বুলি ভাবিছোঁ। আৰু এটা কথা, মোৰ মানে এতিয়া এপাৰ্টৰ ছাৰসকল বা বাইদেউসকলে মোক যিখিনি এইখিনিৰ কাৰণে সুবিধা কৰি মোক দিলে বা যিটো মোক হেৰি আগবঢ়ালে, গতিকে সেইখিনিৰ কাৰণে মোৰ বহুত কৃতজ্ঞতা মানে ছাৰহঁতৰ ওপৰত। আৰু সেইকাৰণে আৰু এতিয়া মেচিনটো মোক তেওঁ উপাৰ্জনৰ পথ দিলে, সেইটো ভাল লাগিছে মোক। কাৰণ মোৰ যিখিনি মানে কষ্ট, যিখিনি মই জীৱনৰ লগত সংগ্ৰাম ছাৰহঁতে মোক দেখি আছিলে, আজি 4-5 বছৰ পৰা ছাৰহঁতে মোক বহুত কষ্ট কৰা দেখি আছে। সেইকাৰণে মানে তাৰ ফল এতিয়া মোক ছাৰহঁতে ভাল দিছে, আৰু মোৰ নিজৰো কৰ্মদক্ষতাজনত পাইছোঁ আৰু ভাল ফল এটা খাবলৈ বুলি ভাবিছোঁ। পিছতো আৰু নাজানো আৰু। কিন্তু মই আৰু এটা কথা মানে কি, মই আৰু ডাঙৰকৈ কৰিবলৈ মানে চৰকাৰৰ লগত কিবা যোগাযোগ কৰি আৰু ডাঙৰকৈ আৰু 10-15জনী মানুহ লৈ মানে তাতকৈও বেছিকৈ অকণমান আৰু কেইটামান মেচিন লৈ মানে কৰিবলৈ। কিন্তু ইমানখিনি ধৰ ক'তনো পাম, ইমানখিনি পালে কিন্তু মই আগবাঢ়িব পাৰিলোহেঁতেন, তাৰমানে সেইটো এটা মানে মনত আশা আছিলে। আপোনাৰ দৃঢ়তা আৰু আপোনাৰ এই যি কৰ্মৰ প্ৰতি থকা স্পৃহা, সেয়ে সম্পূৰ্ণৰূপে সদায় প্ৰমাণ কৰে যে আৰু এধাপ আপুনি আগুৱাব পাৰিব অনাগত সময়ছোৱাত। আৰু তাৰ বাবে প্ৰতিটো বস্তুতে ইয়াত যি আপোনাক খুব কষ্ট কৰে আপুনি, সেয়া প্ৰতিফলিত হৈছে। পাঁচটকীয়া আচাৰৰ পৰা জীৱনৰ আপোনাৰ সংগ্ৰাম আৰম্ভ হৈছিলে, ব্যৱসায় আৰম্ভ হৈছিলে, সেই আচাৰৰ যাত্ৰাটো কেনেকুৱা আছে বা এতিয়া আছেনে? আছে আছে আছে, মই আচাৰ যাত্ৰাটো মোৰ সোণৰ কাৰবাৰ। মোৰ মানে এনেকুৱা মানে কিছুমান কাহিনী আছে। মোৰ যেতিয়া ছোৱালী এজনী মানে 7 বছৰ খোজ নাকাঢ়িলে, তেতিয়া মানে মোৰ এনেকুৱা হৈছিলে বগৰীকেইটামান শুকুৰবৰীয়া হাতলৈ দি পঠিয়াওঁ, তাৰপিছত তেতিয়া বেপাৰীজনে বগৰীকেইটা মানে বেছি আনি পেলাই মানে পইচাকেইটা দিয়েহি। তেনেকৈ তেনেকৈ বহুত দিন দিয়াৰ পিছত মই ভাবিলোঁ মই নিজেই এনেকৈ লৈ যাম নেকি বগৰী। বগৰী বেচিলোগৈ দি পেলাই, তাৰপিছত তাৰপৰা খাৰলি মাহঁতে সৰুতে বনোৱা দেখি আছিলোঁ, সেইবোৰ বনাবলৈ এতিয়াতো মই খাৰলিত মানে ফেমাছ হৈ আছোঁ আৰু দেই, মানে নোৱাৰিব মোৰ লগত। তাৰপিছত মই এতিয়া তেনেকৈ কৰি পেলাই মানে কি হ'ল, এনেই কৰি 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 মই মানে এতিয়ালৈকে একেটা ব্যৱসায়কে নেৰিলোঁ। কৰি কৰি মই মানে ইমান লাভান্বিত, মই মানে অকণমান উন্নতি পথ পালোঁ। মোৰ যিটো অৱস্থাত মানে বৰষুণৰ পানী বাহিৰতকৈ ভিতৰতহে পৰে, তেনেকুৱা এটা অৱস্থাৰ পৰা মই এতিয়া ছোৱালীকেইজনী সুখত ৰাখিব পাৰিছোঁ। আৰু মানে দুইজনৰ ভিতৰত মিলা মিছা আছে, মানুহজনো মানে যথেষ্ট ঠাণ্ডা, মানে কোনো ৰাগিয়াল নহয়, তাৰমানে মইহে অকণমান মানে হেৰি। যিকোনো এটা কাম আচলতে আন্তৰিকতাৰে লাগি থকাটো খুব প্ৰয়োজন। যেতিয়া লাগি থাকে আপুনি সময়ে নিশ্চয় কিবা নহয় কিবা এটা ক্ষেত্ৰত উপনীত কৰায়ে। আপোনাৰ গামোচাই কিন্তু বাহিৰত যথেষ্ট চাহিদা লাভ কৰিবলৈ সক্ষম হৈছে, গামোচা ব্যৱসায়টো কৰিছেনে নাই এতিয়া? গামোচা ব্যৱসায়টো মোৰ আছেই। এতিয়া ক'ৰবাত ধৰক কিবা এটা কাৰোবাৰ দৰকাৰ হ'ল, দৌৰি মোলৈ ফোন এটা কৰিলে, আজি ধৰক এই এসপ্তাহমান হৈছে ওচৰ এগৰাকীয়ে মানে এখন নিছে 1200 টকা দি দহি বাতি দিছোঁ। গতিকে মই মানে এতিয়া মানে অভাৱত নপৰোঁ, গামোচা মই সেইটো ৰাখোঁৱেই। মোৰ মানে গামোচাখিনি মানে কি হয়, বহুত গামোচা দিলোঁ কিন্তু বহুত গামোচা মই ৰাখিছোঁ। আৰু মই মানে কি, মই চাৰ্টিফিকেট পোৱা, মই প্ৰথম স্থান পোৱা আছে বোৱা কটা, মোৰ এতিয়াও ডিপ্ল'মা আছে, আৰু মই কাৰ্পেটৰো প্ৰশিক্ষণ আছে মোৰ ওচৰত, মানে বহুত প্ৰশিক্ষণ মই লৈ থোৱা আছে। কিন্তু মানে কি হ'ল, এতিয়া মানে গামোচাবিলাক কি হয়, মই জেগাই জেগাই মানে কোনোবাই বয় নহয় তাত মই কৈ দিম, মোলৈও 5খন লগাবা, মই নিজে বৈ আনিম। এতিয়া ফুল বচাটো অকণমান চকুৰ প্ৰব্লেম আহিছে, কিন্তু সৰু ছোৱালী উঠিছে নাই, তাইক মানে কেনেকৈ মই বিদ্যাটো শিকাই ল'ব পাৰোঁ। এতিয়া মেট্ৰিক পৰীক্ষাৰ পিছত তাইক মানে মই ফুলটোৱে তাঁতখনে যদি শিকাই দিব পাৰোঁ, পিছত তাইও মোৰ নিচিনাকৈ মানে আগবাঢ়ি যাব, তাৰমানে মই দেখুৱাই যিম আৰু তাইক, তাই ফুল বাচে, ডাঙৰজনীয়ে পাৰিলে। আমাৰ দেখুৱাই ভাল লাগে জানেনে, এগৰাকী মহিলা যাৰ শিক্ষাৰ পোহৰটো অকণমান কম আমাৰ সমাজৰ আন মহিলাসকলতকৈ, কিন্তু চিন্তাধাৰাৰ যিটো উত্তৰণ আছে, তেওঁৰ যিখিনি আচলতে মানসিকতা, উচ্চ মানসিকতাৰে আগবাঢ়ি যোৱাত, সেয়া আচলতে আন দহগৰাকী মহিলাই তেখেতৰ পৰা শিকিবলগীয়া বহুতখিনি আছে। হাতৰ বিদ্যা থাকিলে কেতিয়াও মৰণ নাথাকে, এনেকুৱা এগৰাকী কাজী মহিলাক আমি আপোনাৰ আগত দেখুৱাইছোঁ যাতে আপুনিও আদৰ্শ হিচাপে লৈ কিবা এটা নতুন কাম যাতে চিন্তা কৰিব পাৰে। যিকোনো বৃত্তিমুখী কাম ভালদৰে কৰিলে বহুতো সুবিধা থাকে, যিবোৰৰ সহায়ত আজি অঞ্জু বৰাই ব্যৱসায়িকভাৱে এক নতুন আলোড়ন সৃষ্টি কৰিবলৈ সক্ষম হৈছে। সমাজৰ প্ৰতিগৰাকী নাৰীৰ পথ পৰিদৰ্শক অঞ্জু বৰাৰ আদৰ্শতে উজ্জীৱিত হওক আজিৰ সমাজ। এই ক্ষেত্ৰত আপোনাৰ মোৰো দায়িত্ব আছে এই সকলো নাৰীক কিছু আগবঢ়াই দিয়াত, যাতে আজিৰ একাংশই আঙুলি জোৱাই ক'ব নোৱাৰে যে নাৰী এখন অৰ্ধ আকাশ।
ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰি চেণ্টাৰে ইতিমধ্যে গ্ৰাম্যাঞ্চলৰ মহিলাসকলৰ লগতে বিভিন্ন ক্ষেত্ৰত স্বাৱলম্বী হোৱাসকলক বিভিন্ন ক্ষেত্ৰত তেওঁলোকে সহায় সহযোগিতা আগবঢ়াইছে। সেয়া লাগিলে অৰ্থনৈতিক ক্ষেত্ৰতেই হওক, সেয়া লাগিলে কাৰিকৰী দিশৰ বিভিন্ন ক্ষেত্ৰতেই হওক, আমাৰ লগত বিষয়াসকল সংযুক্ত হৈছে। আমি তেখেতসকলক দৰ্শকৰ আগত ফ্ৰেমত দেখুৱাবলৈ সক্ষম হৈছোঁ, জানিবলৈ চেষ্টা কৰিম। এনেদৰে মহিলাসকলে যদি স্বাৱলম্বিতাৰ এক নিদৰ্শনৰ বাট বিচাৰি পায়, তেতিয়াহ'লে এপাৰ্টৰ ক্ষেত্ৰতে লোকসকলেই হওক বা ডি আই চিয়ে হওক, কিদৰে সহায় কৰিব? হয়, ধন্যবাদ। আমাৰ একচুৱেলি এপাৰ্টৰ পৰা আমাৰ যিখিনি আমাৰ ক্ষুদ্ৰ আৰু লঘু উদ্যোগ আছে তেওঁলোকৰ কাৰণে আমাৰ বিশেষ কিছুমান আঁচনি প্ৰস্তুত কৰা হৈছে আৰু এইটো জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ ডি আই চি ফালৰ পৰা আমাৰ কৰি থকা হৈছে। যিখিনি ক্ষুদ্ৰ উদ্যোগ আছে তেওঁলোকৰ কাৰণে আমাৰ সহজতে পাব পৰা যিসমূহ চৰকাৰী ছাবচিডাৰী লোন আছে, সেই লোনসমূহ আমি যাতে তেওঁলোকক দিব পাৰোঁ সেই ক্ষেত্ৰত আমি কাম কৰি আছোঁ। আৰু লগতে তেওঁলোকৰ ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগবিলাকক যাতে আমি এখন বজাৰ দিব পাৰোঁ সেই বজাৰখিনিৰ কাৰণে আমি কাম কৰি আছোঁ। আৰু লগতে তেওঁলোকৰ কাৰণে আমি গোটেই উদ্যোগীখিনিক লৈ পেলাই এটা কমন ফেচিলিটি চেণ্টাৰৰ কামো ইতিমধ্যে আমাৰ চলি আছে। লগতে আমাৰ ফাৰ্মাৰ্ছ প্ৰডিউচাৰ কোম্পানী তেনেকৈ কৰি গঠন কৰাৰ কামবিলাকো চলি আছে। মুঠতে গোটেই এজ এ হোল মিলাই পেলাই আমি যাতে ক্ষুদ্ৰ উদ্যোগীখিনিক আমি তেওঁলোকৰ উদ্যোগসমূহক অকণমান উন্নত কৰি পেলাই আমি বজাৰখন তেওঁলোকক দিব পাৰোঁ সেই সম্পৰ্কে আমি কাম কৰি আছোঁ। লগতে চৰকাৰী যিসমূহ আঁচনি আছে তেওঁলোকক আমি সেই আঁচনিসমূহত জড়িত কৰিবৰ কাৰণে আমি ইতিমধ্যে প্ৰচেষ্টা লৈ আছোঁ আৰু কাম চলি আছে। কেৱল অঞ্জু বৰাই নহয়, অসমৰ প্ৰত্যেকগৰাকী মহিলা পুৰুষৰ বাবে এতিয়া এক আহাৰ খুতুৰা কঢ়িয়াই আনিছে ডি আই চি এপাৰ্টকে ধৰি বিভিন্ন ধৰণৰ এনেকুৱা আপোনাৰ অনুষ্ঠানে, যিয়ে নেকি আপোনাক স্বাৱলম্বিতা আৰু এখোজ আগবঢ়াবৰ বাবে বহুতো সহায় সহযোগিতা আগবঢ়াব। কিন্তু কেনেকৈ আপুনি যোগাযোগ কৰিব সেই সন্দৰ্ভত জানিম আমি এজন বিষয়াৰ পৰা। হয়, নমস্কাৰ। একচুৱেলি আমাৰ যোগাযোগৰ ঠিকনা হিচাপে আমি আমাৰ ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিয়েল আপোনাৰ চেণ্টাৰ চিনাৰমাৰত আছে আমাৰ অফিচটো, তেওঁলোকে তাতে আমি আমাৰ বহুতখিনি ব্ৰাঞ্চ আছে। আমি যেনেকৈ এপাৰ্টৰ বুলি ক'বলৈ গ'লে আমি ক্ষমতাৰ কাম কৰি আছোঁ, এখনসকলে আপোনাৰ ইণ্ডাষ্ট্ৰি এছ'চিয়েশ্যনত কাম কৰি আছে। তো এপাৰ্টৰ এজ এ হ'ল আমাৰ গোটেই অল অভাৰ আছামতে গোটেই কভাৰ হৈছে হিচাপে আমি আমাৰ বিশেষকৈ কাম হৈছে আমি এগ্ৰিয়েণ্ড এলাইজ ছেক্টৰখিনি চাওঁ। তো সেই এগ্ৰি আৰু এলাইজ ছেক্টৰত আমি ধৰি লওক আপোনালোকৰ আপোনাৰ ধৰি লওক যিবিলাক কৃষিজাতীয় সামগ্ৰী ধৰি লওক যেনেকৈ এতিয়া নতুনকৈ ইনক্লুড হৈছে, এনেকৈ আপুনি যদি পিগাৰী ফাৰ্ম কৰিব বিচাৰিছে, কোনোবা এজনে যদি ব্ৰইলাৰ ওপৰত কিবা মানে আঁচনি ল'ব বিচাৰিছে বা যিকোনো ধৰণৰ মানে আপোনাৰ ধানৰ ওপৰত হ'ব পাৰে, মানে সকলো এগ্ৰিকালচাৰ ছেক্টৰৰ ওপৰত এতিয়া আমাৰ অফিচতে আপোনালোকে যোগাযোগ কৰিব পাৰিব। কিবা যদি আপোনালোকৰ তাৰ ক্ষেত্ৰত সাহাৰ্যৰ চৰকাৰী সাহাৰ্যৰ কিবা আঁচনি দৰকাৰ হৈছে তো আপোনালোকে আমাৰ অফিচত আহি ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰি অফিচত চিনামাৰ অফিচত আহি আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু তাৰ উপৰিও আমি আমাৰ আৰু এটা আপোনাৰ ক্ষুদ্ৰ এটা আৰু এটা স্কীম আছে যিটো অকল খোৱা বস্তু বিশেষকৈ ফুড প্ৰচেছিঙৰ ওপৰত আমি ফ'কাছ কৰি আছোঁ, সেইটো হৈছে পি এম এফ এম ই। তাৰ ওপৰতো আমি আমাৰ পৰাই আমি আপোনালোকে সহায় সহযোগ পাব। তো সেই আঁচনি আপোনাৰ অধীনতে আমাৰ আজি অঞ্জু বৰা বাইদেউয়ে এই স্কীমটো পাবলৈ সক্ষম হৈছে। তাৰ তাতে আজি অঞ্জু বৰা বাইদেউয়ে আজি সেই স্কীমৰ জৰিয়তে তেওঁ নিজকে এটা স্বাৱলম্বী কৰি তুলিছে আৰু লগতে তেওঁ দুজন নতুনকৈ এমপ্লয়ীও তেওঁ জেনেৰেট কৰিব পাৰিছে। তো সেই হিচাপে আমি আমাৰ গাঁৱৰ মানে গাঁও অঞ্চলৰ বা টাউন অঞ্চলৰ সকলো মহিলা বা পুৰুষ উভয়কে ধৰি এই কৃষিজাতীয় সামগ্ৰীৰ ওপৰত এই নতুনকৈ যিখন আঁচনি চৰকাৰে উলিয়াইছে সেই আঁচনিখন আপোনালোকে আগবাঢ়ি আহক, আমাৰ অফিচলৈকে আহক, নহ'লে আপোনালোকে আমাক অফিচলৈ আহি যোগাযোগ কৰক, আমি আপোনালোকৰ মানে সম্পূৰ্ণ মানে সেৱাটো আমি আপোনালোকৰ ঘৰতো আমি আগবঢ়াবলৈ আমি প্ৰস্তুত আছোঁ। আঁচনি আপোনাৰ সন্মুখত, সুবিধা আপোনাৰ আগত, এতিয়া আপুনি কিদৰে গ্ৰহণ কৰিব সেয়া নিৰ্ভৰ কৰিব আপোনাৰ ওপৰত। আপুনি চাই আছে আসাম ফ্ল্যাশ, ডিসকভার ডিভাইন।